নমস্কাৰ টাইম এটা দৰ্শকক মই জ্যোতি দিব্যশয় স্বাগতম জনাইছো দেখত এতিয়া কৰোনাৰ দ্বিতীয় ওয়েভ নহয় দেখত প্ৰকৃতপক্ষে কৰোনাৰ সুনামি আহিছে আৰু এই কথা বিশেষকৈ দিল্লীৰ ক্ষেত্ৰত বিশেষকৈ মহাৰাষ্ট্ৰৰ ক্ষেত্ৰত সত্য বুলি প্ৰমাণিত হৈছে আজি আমি আপোনালোকক দেখুৱাম যে দেখত যি কৰোনাৰ সুনামি আহিছে এই কৰোনাৰ সুনামিৰ ফলত ভাৰত কিদৰে বিধ্বস্ত হৈ পৰিছে আৰু অক্সিজেনৰ অভাৱত কিদৰে জীৱন আৰু মৃত্যুৰে এই মুহূৰ্তত দেশৰ ৰাজধানী দিল্লীত একাংশ ৰোগীয়ে যুদ্ধ কৰি থাকিবলগীয়া এক পৰিৱেশৰ সূচনা হৈছে কিন্তু প্ৰথমতে আমি আপোনালোকক জনাইছো IITৰ তৰফৰ পৰা এক উদ্বেগজনক তথ্য প্ৰকাশ কৰা হৈছে এই মুহূৰ্তত আমি সম্ভৱ হ'লে প্ৰথমটো ডাঙৰ খবৰ আপোনালোকক জনাম এটা ডাঙৰ খবৰ মে মাহৰ মাজভাগত দিল্লীত কভিডৰ সুনামি আহিব এতিয়াই দিল্লীত কভিডে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু মে মাহৰ মাজভাগলৈ এই কৰোনাৰ সুনামি অতিকৈ ভয়ংকৰ হ'ব IITৰ গণনাত এই তথ্য প্ৰকাশ পাইছে আৰু এই তথ্যক লৈ এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বৰ্তমান দিল্লীত কভিডৰ অতি ভয়ংকৰ ৰূপ আৰু ইয়াৰ মাজতে কোৱা হৈছে যে মে মাহৰ মাজভাগলৈহে আচলতে কভিডৰ হায়েষ্ট পিক আহিব কভিডৰ সুনামি আহিব আৰু তেতিয়া হয়তো পৰিস্থিতি অতিকৈ ভয়ংকৰ হ'ব কৰোনাৰ নতুন পৰিস্থিতিৰ বাবে সকলোকে সাজু হৈ থকাৰ আহ্বান কৰিছে আজি দিল্লী উচ্চ ন্যায়ালয়তো এই বিষয়টোক লৈ আলোচনা কৰা হৈছে প্ৰশ্ন উত্থাপিত কৰা হৈছে যে কৰোনাৰ সৈতে যুঁজিবলৈ কি কি ব্যৱস্থা লোৱা হৈছে কল্পনা কৰক বৰ্তমান সময়ত দেশত কি এক পৰিৱেশৰ সৃষ্টি হৈছে আৰু যদিহে কৰোনাৰ যিটো পিক কৰোনাৰ যদি পিক মে মাহৰ মাজভাগলৈ আহে হয়তো ইয়াতকৈও ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হ'ব কিন্তু দিল্লীত বৰ্তমান সময়ত অক্সিজেনৰ অতি ব্যাপক নাটনি হৈছে আৰু আমি আপোনালোকক জনাম যে দিল্লীত বৰ্তমান সময়ত কি এক পৰিৱেশে বিৰাজ কৰিছে আমি এই মুহূৰ্তত ষ্টুডিঅ'লৈ আহিবলৈ চেষ্টা কৰিছোঁ আৰু আমি আপোনালোকক জনাই যাম যে সমগ্ৰ দেশত কি এক পৰিৱেশৰ সূচনা হৈছে আৰু এই পৰিৱেশৰ সূচনা বৰ্তমান সময়ত কি এক ভয়ংকৰ দিশলৈ লৈ গৈছে সমগ্ৰ দেশতে এতিয়া অক্সিজেনৰ নাটনি হোৱা আৰম্ভ হৈছে সমগ্ৰ দেশত এতিয়া অক্সিজেনৰ নাটনি হৈছে অক্সিজেন নাপায় কৰোনা ৰোগীৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে দিল্লীৰ কেইবাখনো হাস্পাতালত অক্সিজেনৰ নাটনি হৈছে দিল্লীৰ জয়পুৰ গোল্ডেন হাস্পাতালত অক্সিজেনৰ অভাৱত দিল্লীৰ জয়পুৰ গোল্ডেন হস্পিটেল আমি আনটো কেমেৰালৈ যদি চুইচ কৰোঁ আমি মেইন কেমেৰাত ৰাখিম দিল্লীৰ অক্সিজেনত 25 গৰাকী লোকৰ মৃত্যু হৈছে আৰু দিল্লীৰ সৰোজ হাস্পাতালতো অক্সিজেনৰ নাটনি হোৱা পৰিলক্ষিত হৈছে অক্সিজেনৰ অভাৱৰ বাবে ৰোগীসকলক আন হাস্পাতাললৈ লৈ যোৱাৰ এক আহ্বান কৰিবলগীয়া হৈছে নতুনকৈ ৰোগী ভৰ্তি কৰোৱাৰ হাস্পাতাল কৰ্তৃপক্ষই বন্ধ কৰি দিবলৈ বাধ্য হৈছে দিল্লীৰ কেইবাখনো হাস্পাতালত 70 জনকৈ সেই হাস্পাতালখনত কভিড ৰোগীৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে এইমছতো 1 ঘণ্টাৰ বাবে ৰোগীৰ ভৰ্তি বন্ধ কৰি দিয়া হৈছিলে কিন্তু পিছত যেতিয়া সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণত আহিলে তেতিয়া ব্যৱস্থা গ্ৰহণ কৰা হ'ল LNJP হাস্পাতালতো দিল্লীৰ LNJP হাস্পাতালতো অক্সিজেনৰ নাটনি হৈছে দিল্লীত কৰোনাৰ এয়া ধুমুহা নহয় চুনামি বুলি আজি দিল্লী উচ্চ ন্যায়ালয়ে উল্লেখ কৰিছে ৱেভ নহয় আচলতে এয়া চুনামি আহিছে জব্বলপুৰ আৰু অমৃতসৰত দিল্লীক বাদ দি জব্বলপুৰ আৰু অমৃতসৰত অক্সিজেনৰ অভাৱত 5 গৰাকীকৈ লোকৰ মৃত্যু হৈছে আমি পুনৰবাৰ দেখুৱাইছোঁ দেশত এতিয়া অক্সিজেনৰ নাটনি হৈছে দিল্লীৰ কেইবাখনো আগশাৰীৰ হাস্পাতালত অক্সিজেন পোৱা নাই ইয়াক লৈ যথেষ্ট সমস্যাত পৰিছে দিল্লীৰ জয়পুৰ গোল্ডেন হাস্পাতালত অক্সিজেনৰ অভাৱত 25 গৰাকীকৈ কভিড ৰোগীৰ মৃত্যু হৈছে দিল্লীৰ সৰোজ হাস্পাতালতো অক্সিজেনৰ নাটনি হৈছে দিল্লীৰ পৰা যি পৰিসংখ্যা আহিছে অতিকৈ উদ্বেগজনক অক্সিজেনৰ অভাৱৰ বাবে ৰোগীসকলক হাস্পাতাললৈ আন হাস্পাতাললৈ সৰোজ হাস্পাতালৰ পৰা লৈ যোৱাৰ আহ্বান জনোৱা হৈছিলে পিছৰ পৰ্যায়ত আছে অৱশ্যে কেইবাখনো অক্সিজেন টেংকাৰ আহিলে তেওঁলোকে SOS কল দিয়াৰ পাছত অৱশেষত আহিছে কিন্তু এতিয়াও প্ৰায় 2-3 ঘণ্টাৰহে অক্সিজেন বাকী আছে 70 জনকৈ ৰোগীৰ অৱস্থা সংকটজনক হৈ আছিলে এইমছত প্ৰায় 1 ঘণ্টাৰ বাবে ৰোগীসকলৰ ভৰ্তি বন্ধ কৰাই দিয়া হৈছিলে পিছত যেনিবা পৰিস্থিতি নিয়ন্ত্ৰণত আহিলে দিল্লীৰ LNJP হাস্পাতালতো অক্সিজেনৰ নাটনি হৈছে এয়া ৰাজধানীৰ অৱস্থা আৰু কৰোনাৰ এয়া ধুমুহা নহয় ইয়াক কৰোনাৰ চুনামি আখ্যা দিছে দিল্লী উচ্চ ন্যায়ালয়ে হস্পিটেল কৰ্তৃপক্ষই আজি ন্যায়ালয়ৰ কাষ চাপিছিলে দিল্লীক বাদ দি জব্বলপুৰ আৰু অমৃতসৰতো অক্সিজেনৰ অভাৱত 5 গৰাকীকৈ লোকৰ মৃত্যু হৈছে আৰু এই অৱস্থা দিল্লীৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে কৰোনাৰ এই চুনামিৰ সময়ত অক্সিজেন হৈ পৰিছে আন এক সমস্যা কিন্তু তৃতীয়টো ব্ৰেকিং এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে আমি তৃতীয়টো ডাঙৰ খবৰ এই মুহূৰ্তত দিল্লীৰ পৰা আপোনালোকক জনাই আছোঁ দিল্লীৰ চেগল নিঅ' হস্পিটেলত এই মুহূৰ্তত অক্সিজেনৰ পুনৰবাৰ অভাৱ ঘটিছে আন এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছোঁ এই হাস্পাতালখনত 120 গৰাকীকৈ কভিড ৰোগী আছে কিন্তু হঠাৎ তেওঁলোকৰ এতিয়া অক্সিজেনৰ অভাৱ আছে অভাৱ ঘটিছে মাত্ৰ কিছু সময়ৰ অক্সিজেন বাকী আছে এই মুহূৰ্তত মাত্ৰ কিছু ঘণ্টাৰ বাবেহে অক্সিজেন তাত মজুত আছে আৰু হাস্পাতাল কৰ্তৃপক্ষই এই মুহূৰ্তত লাইভ কৰি
হাসপাতাল কর্তৃপক্ষ আহ্বান করেছে যে তেওঁলোকক সহায় করব লাগে, কিয়নো তেওঁলোক অসহায় হয়ে পড়ছে। আর এই 120 গৰাকী কোভিড রোগী 60 গৰাকীর অবস্থা সংকটজনক, তেওঁলোকে কাতর আহ্বান করে কৈছে যে তেওঁলোকক সহায় করক। আর যেটো দৃশ্য আপনাদের দেখিছে, এই দৃশ্যটো হৈছে জয়পুর গোল্ডেন হাসপাতালের যে দিল্লিত আছিলে তাত 25 গৰাকীক রোগীর মৃত্যু হয়েছিল। আর আত্মীয় সকল এইদরে হাসপাতালের সম্মুখত কান্দি কান্দি ভাগরি পড়ছে। কল্পনা করক করোনার কিমান ভয়াবহ রূপ, 25 জন লোকে অক্সিজেন নাপায় প্রাণ হেরুবলিয়া হল, আর তার পাছত আত্মীয় সকলের মাজত এক শোকাকুল পরিবেশে বিরাজ করেছে। কিন্তু এই মুহূর্তে আমি আপনার মন্তব্য দেখাম আন এখন হসপিটাল দিল্লির সেহগল নিও হসপিটালের চিকিৎসকে মন্তব্য প্রকাশ করে কৈছে যে সময় কম আছে আর অক্সিজেন লাগে, নহলে 120 গৰাকী কোভিড রোগীর জীবনলৈ সংকট নামি আহিব পারে। সেই মন্তব্য আমার লগত আছে, আমি চিকিৎসকের মন্তব্যটো এই মুহূর্তে দেখাই লো এক্সক্লুসিভ মন্তব্য। ডক্টর নরেন সেহগল, ডাইরেক্টর সেহগল নিও হসপিটাল, আজ ऐसी बेबसी की हालत महसूस कर रहा हूं। हमारे अस्पताल में 150 पेशेंट भर्ती हैं, जिसमें से 120 कोविड के पेशेंट हैं और 120 में से 60 मरीजों को ऑक्सीजन की जरूरत है और हमें हमारे पास केवल 2 घंटे की ऑक्सीजन बची है। मुझे ये नहीं समझ में आता ऐसी हालत में मैं उनकी कैसे मदद कर पाऊंगा, ऐसा बेसहारा मैं महसूस कर रहा हूं, सबसे मदद मांग रहा हूं, लेकिन क्या वजह है मुझे नहीं मालूम, ऑक्सीजन जैसी चीज हमें नहीं मिल पा रही है। प्लीज हेल्प मी। मैं डॉक्टर नरेंद्र सहगल, डायरेक्टर सहगल निया हॉस्पिटल, आज ऐसी बेबसी की हालत महसूस कर रहा हूं। हमारे अस्पताल में 150 पेशेंट भर्ती हैं, जिसमें से 120 कोविड के पेशेंट हैं और 120 में से 60 मरीजों को ऑक्सीजन की जरूरत है और हमें हमारे पास केवल 2 घंटे की ऑक्सीजन बची है। मुझे ये नहीं समझ में आता ऐसी हालत में मैं उनकी कैसे मदद कर पाऊंगा, ऐसा बेसहारा मैं महसूस कर रहा हूं, सबसे मदद मांग रहा हूं, लेकिन क्या वजह है मुझे नहीं मालूम, ऑक्सीजन जैसी चीज हमें नहीं मिल पा रही है। प्लीज हेल्प मी। এয়া আমি আপনার মন্তব্য দেখাইছো। এগৰাকী সেহগল হসপিটালের ডাইরেক্টর, তেওঁ কৈছে প্লিজ হেল্প মি। তেওঁ কৈছে 120 গৰাকী কোভিড রোগী আছে, তেওঁলোকে অক্সিজেন পোৱা নাই, অক্সিজেন নাপালে 120 গৰাকীর 60 জনের অবস্থা সংকটজনক। ইতিমধ্যে আজি দেখাইছো জয়পুর গোল্ডেনত 25 গৰাকীর মৃত্যু হয়েছে। এনেকুৱা এক পরিবেশ এই মুহূর্তে দিল্লিত বিরাজ করেছে, দেশত অক্সিজেনের নাটনি হয়েছে। তার মাজতে আন এক উদ্বেগজনক খবর হয়েছে যে মে মাহর মাজ ভাগলৈ দিল্লিত করোনার সুনামি আহিব বলে IITৰ তরফের ধারণা করা হয়েছে। দেশত এই মুহূর্তে কোভিড পরিস্থিতি অতিকৈ নিয়ন্ত্রণের বাইরে গেছে আর তাতুতকৈ দেশত যে বর্তমান সময় স্বাস্থ্যর আন্তঃগাঁথনি অতিকৈ দুর্বল, এই কথাটো এক প্রকারের প্রমাণ হয়ে পড়ছে। আমি পুনর্বার আপনার জানাই থাকিম আর জানাই আসো এটা ডাঙর খবর। কেবাটাও প্রান্ত অক্সিজেনের নাটনি হয়েছে, দিল্লিত নাটনি হয়েছে, আর অক্সিজেনের অভাবত বর্তমান সময় যথেষ্ট সমস্যা থাকবলিয়া হয়েছে রোগী সকল। Oh, my God.